हेलो एवरीवन, वेलकम टू ज्ञान बाके। 2000 मोस्ट इम्पोर्टेन्ट जीके सीरीजर आज पार्ट टू। ओके, जिस पार्ट वन टू चुना ना, मैं डेस्क्रिप्शन बक्स लिंक तो प्रोवाइड करिसु, तार पार्ट वन टू चाय लब। ओके, सो लेट्स स्टार्ट द सेशन। आज सेशन तो स्टार्ट करो। आज फर्स्ट क्वेश्चन तो Which of the following is known as the rainforest of Assam? অসমৰ বৰ্ষাৰণ্য বুলি কাক জনা যায়? অপশ্যন এ কাজিৰঙা নেশ্যনেল পাৰ্ক, অপশ্যন বি মানস নেশ্যনেল পাৰ্ক, অপশ্যন চি দিহিং পাটকাই ৱাইল্ড লাইফ চেঞ্চুৰি এণ্ড অপশ্যন ডি ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক। ইয়াৰ আনচাৰটো হৈছে দিহিং পাটকাই ৱাইল্ড লাইফ চেঞ্চুৰি। দিহিং পাটকাই এইকেইদিন বহুত নিউজত আছে, চ' এক্সামত আহিব পাৰে। অ'কে, নেক্সট, দ্য অল্ডেষ্ট অইল ফিল্ড ইন ইণ্ডিয়া ইজ লোকেটেড ইন। অল্ডেষ্ট অইল ফিল্ড ইণ্ডিয়াৰ ক'ত আছে? অপশ্যন এ পাৰাদ্বীপ, অপশ্যন বি বম্বে হাই, অপশ্যন চি হালদিয়া এণ্ড অপশ্যন ডি ডিগবৈ। এনচাৰ হৈছে ডিগবৈ। অ'কে, পাৰাদ্বীপ আছে উৰিষ্যাত আৰু হালদিয়া আছে ৱেষ্ট বেংগলত। ओके, नेक्स्ट, हुईच अफ द फलोईंग इज द फार्ष्ट स्टेट टू बी फर्म ऑन लिंगुस्टिक बेसिस। भाषा भित्तित तलर कौन स्टेट प्रथम गठन होइछिले? ओके, ऑप्शन ए पंजाब, ऑप्शन बी गुजरात, ऑप्शन सी कर्णाटक एंड ऑप्शन डी आंध्र प्रदेश। और आंसर होइछे आंध्र प्रदेश। ओके, नेक्स्ट क्वेश्चन, দ্য আই সি চিপ ইন কম্পিউটার্স ইজ মেড আপ অফ। আই সি মানে হৈছে ইন্টিগ্রেটেড সার্কিট। ওকে, আর এই আই সি বোর কিহেরে বনায় সেই কোয়েশনত সুদিছে। অপশন কেটা দিছে ক্রোমিয়াম, অপশন বি সিলিকন, অপশন সি নিকেল এন্ড অপশন ডি আইরন অক্সাইড। আনসার হৈছে সিলিকন। সিলিকন ইউজ করে আই সি চিপ বোর বনায়। ওকে, নেক্সট কোয়েশন, হুইচ অফ দ্য ফলোয়িং ওয়াজ এসেনশিয়ালি এ সোলো ডান্স। অপশন এ মণিপুরী, অপশন বি কথক, অপশন সি কুচিপুড়ি, অপশন ডি মোহিনীয়াট্টম। ওকে, আর ইয়ার উত্তরটা হব মোহিনীয়াট্টম। আর এই মোহিনীয়াট্টম কেরেলার ডান্স হয়। ওকে, প্রথমতে সোলো ডান্স আসলে পিছত গ্রুপতো পারফর্ম করেছে। ওকে, আর কুচিপুড়ি অন্ধ্রপ্রদেশের হয়। ওকে, আর কথক হয় নর্থ ইন্ডিয়ার। ক্লিয়ার? নেক্সট কোয়েশন, হু ইজ দ্য এক্স অফিসিও চেয়ারম্যান অফ রাজ্যসভা। রাজ্যসভার এক্স অফিসিও চেয়ারম্যান কোন হয়? অপশন এ প্রেসিডেন্ট, অপশন বি ভাইস প্রেসিডেন্ট, অপশন সি স্পিকার অফ লোকসভা এন্ড অপশন ডি ডেপুটি স্পিকার অফ লোকসভা। ইয়ার উত্তরটা হব ভাইস প্রেসিডেন্ট। ওকে, নেক্সট কোয়েশন, হুইচ অফ দ্য ফলোয়িং ইজ অলসো নোন এজ গ্রেট সার্কেল। তলর কোনটো গ্রেট সার্কেল বুলিও কোৱা হয়? অপশন এ ইকুয়েটর মানে বিষুব রেখা, অপশন বি ট্রপিক অফ ক্যান্সার মানে কর্কট ক্রান্তি, অপশন সি ট্রপিক অফ ক্যাপ্রিকর্ন মানে মকর ক্রান্তি এন্ড অপশন ডি আর্কটিক সার্কেল মানে সুমেরু বৃত্ত। আর এনসারটো হৈছে ইকুয়েটর। ইকুয়েটর বিষুপ্রখা গ্রেট সার্কেল বুলিও জানা যায়। ইকুয়েটরে আমার পৃথিবীখনক দুটা সমান পার্টত ডিভাইড করেছে। ওকে, নেক্সট কোয়েশন, হু ওয়াজ হ্যাংড উইথ মণিরাম দেওয়ান। মণিরাম দেওয়ানের লগত আৰু কাক ফাঁসি দিছিলে? অপশন এ পিয়লি বৰুৱা, অপশন বি পিয়লি ফুকন, অপশন সি ফার্মুদালি এণ্ড অপশন ডি নান অফ দ্য এবভ। ইয়াৰ এনচাৰটো হ'ব পিয়লি বৰুৱা। অ'কে, নেক্সট, ইয়াৰ 1894 ইজ ৰিলেটেড টু। অপশ্যন এ ৰঙিয়া ৰিভল্ট, অপশ্যন বি পাথাৰুঘাট ৰিভল্ট, অপশ্যন চি ট্ৰিটি অফ য়ানডাবু এণ্ড অপশ্যন ডি নান অফ দ্য এবভ। আৰু ইয়াৰ উত্তৰটো হৈছে পাথাৰুঘাট ৰিভল্ট। অ'কে, 1894ত পাথাৰুঘাট ৰিভল্ট হৈছিলে। নেক্সট, দ্য নেশ্যনেল পাৰ্ক অফ আসাম হুৱেৰ দ্য ৰেয়াৰ হোৱাইট উইং ডাক ইজ ফাউণ্ড। হোৱাইট উইং ডাক মানে হৈছে দেওহাঁহ। অ'কে,
অপশন এ নামেরি, অপশন বি কাজিরঙা, অপশন সি মানস, এন্ড অপশন ডি ওরাং। সো ইয়ারে ভিতরত নামেরিত পায় হোয়াইট উইং ডাক। ওকে, নেক্সট কোয়েশ্চন, হোয়েন ওয়াজ অরুণাচল প্রদেশ সেপারেটেড ফ্রম আসাম? অরুণাচল প্রদেশ আমাৰ অসমৰ পৰা কেতিয়া ছেপাৰেট হৈছিলে? অপশ্যন এ 2000, অপশ্যন বি 1972, অপশ্যন চি 1956, এণ্ড অপশ্যন ডি 1948, আৰু এনচাৰ হৈছে 1972। ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট, হুইচ ওৱান অফ দ্য ফলোয়িং ইজ দ্য অনলি ইণ্ডিয়ান ষ্টেট হু শ্বেয়াৰ্ছ ইটছ বাউণ্ডাৰী উইথ ছিকিম? আমাৰ ইণ্ডিয়াৰ কোনখন ৰাজ্যই ছিকিমৰ লগত বাউণ্ডাৰী শ্বেয়াৰ কৰি আছে? অপশ্যনকেইটা হৈছে আসাম, বিহাৰ, ৱেষ্ট বেংগল আৰু অৰুণাচল প্ৰদেশ। আৰু ইয়াৰ উত্তৰটো হৈছে ৱেষ্ট বেংগল। অ'কে, ৱেষ্ট বেংগলৰ লগত বাউণ্ডাৰী শ্বেয়াৰ কৰিছে ছিকিমে। অ'কে, অকল ৱেষ্ট বেংগলৰ লগতে কৰে। অ'কে, মনত ৰাখিব। নেক্সট, হুইচ ষ্টেট ইজ নোন এজ দ্য পিচ গাৰ্ডেন অৱ নৰ্থ ইষ্ট? নৰ্থ ইষ্টৰ পিচ গাৰ্ডেন বুলি কোনখন ৰাজ্যক জনা যায়? অপশ্যন এ অৰুণাচল প্ৰদেশ, অপশ্যন বি আসাম, অপশ্যন চি মেঘালয়া, অপশ্যন ডি মিজোৰাম। আৰু ইয়াৰ উত্তৰটো হ'ব মিজোৰাম। অ'কে, নেক্সট, দ্য কামাখ্যা টেম্পল ৱাজ ৰিবিল্ট বাই কোচ কিং? কোনজন কোচ ৰজাই কামাখ্যা মন্দিৰটো ৰিবিল্ড কৰিছিলে, মানে নতুনকৈ বনাইছিলে? অ'কে, অপশ্যন হৈছে নৰনাৰায়ণ, অপশ্যন বি প্ৰাণনাৰায়ণ, অপশ্যন চি ৰঘুদেৱ, এণ্ড ডি বিশ্বসিংহা। আৰু ইয়াৰ উত্তৰটো হৈছে নৰনাৰায়ণ। নৰনাৰায়ণে কামাখ্যা মন্দিৰটো নতুনকৈ বনাইছিলে। আৰু ইয়াৰ অপশ্যন ডিটো বিশ্বসিংহা হৈছে কোচ কিংডমৰ প্ৰতিষ্ঠাপক, ফাউণ্ডাৰ। অ'কে, ফাউণ্ডাৰ অৱ কোচ কিংডম বিশ্বসিংহা। ক্লিয়াৰ? নেক্সট, দ্য টেৰাকোটা ইণ্ডাষ্ট্ৰি ইন আসাম হেজ ডেভেলপ ইন দ্য ডিষ্ট্ৰিক্ট? টেৰাকোটা ইণ্ডাষ্ট্ৰি অসমৰ ক'ত আছে? তাৰমানে মাটিৰ বাচন বৰ্তন তৈয়াৰ কৰা ইণ্ডাষ্ট্ৰি। অ'কে, অপশ্যনকেইটা হৈছে গোৱালপাৰা, অপশ্যন বি তিনিচুকীয়া, অপশ্যন চি যোৰহাট, এণ্ড অপশ্যন ডি ধুবুৰী। আৰু ইয়াৰ উত্তৰটো হৈছে ধুবুৰী। অ'কে, ধুবুৰীত আছে টেৰাকোটা ইণ্ডাষ্ট্ৰি। অ'কে, নেক্সট, পানীদিহিং বাৰ্ড চেঞ্চুৰী ইজ লোকেটেড ইন হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট অফ আসাম? পানীদিহিং বাৰ্ড চেঞ্চুৰী কোনখন জিলাত আছে? অপশ্যনকেইটা হৈছে গোলাঘাট, অপশ্যন বি শিৱসাগৰ, অপশ্যন চি ধেমাজি, অপশ্যন ডি যোৰহাট। আৰু এনচাৰটো হৈছে শিৱসাগৰ। শিৱসাগৰত আছে পানীদিহিং বাৰ্ড চেঞ্চুৰী। অ'কে, নেক্সট কুৱেশ্যন, দ্য য়ান দাবু ট্ৰিটি ৱাজ চাইণ্ড ইন 1826 বিটুইন? অপশ্যন এ ইষ্ট ইণ্ডিয়া কোম্পানী এণ্ড বাৰ্মিজ, অপশ্যন বি ইষ্ট ইণ্ডিয়া কোম্পানী এণ্ড আহোম কিং, অপশ্যন চি ব্ৰিটিছ ক্ৰাউন এণ্ড আহোম কিং, এণ্ড অপশ্যন ডি ব্ৰিটিছ ক্ৰাউন এণ্ড বাৰ্মিজ। ইয়াৰে ভিতৰত ইষ্ট ইণ্ডিয়া কোম্পানী আৰু বাৰ্মিজৰ মাজত য়ান দাবু ট্ৰিটি চাইন হৈছিলে। চ' অপশ্যন এ টো হ'ব এনচাৰ। আৰু য়ানদাবু সন্ধি কেতিয়া চাইন হৈছিলে? 1826ত। অ'কে, নেক্সট কুৱেশ্যন, দ্য ফাৰ্ষ্ট ছেশ্যন অফ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ৱাজ প্ৰিচাইডেড অভাৰ বাই? ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰথম ছেশ্যনটোৰ প্ৰেচিডেণ্ট কোন আছিলে? অপশ্যন এ জৱাহৰলাল নেহৰু, অপশ্যন বি বি আৰ আম্বেদকাৰ, অপশ্যন চি উমেশ চন্দ্ৰ বেনাৰ্জী, এণ্ড অপশ্যন ডি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। আৰু এনচাৰ হৈছে উমেশ চন্দ্ৰ বেনাৰ্জী। আৰু এই ছেশ্যনটো ক'ত হৈছিলে? বোম্বে। অ'কে, আৰু ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ গঠন কেতিয়া হৈছিলে, ফৰ্ম কেতিয়া হৈছিলে? 1885ত। অ'কে, নেক্সট কুৱেশ্যন, দ্য কিং নিক নেম এজ ভগনীয়া ৰজা ৱাজ? ভগনীয়া ৰজা বুলি কাক কৈছিলে, কাক কোৱা হয়? অ'কে, অপশ্যন এ চুকাফা, অপশ্যন বি জয়ধ্বজ সিংহা, অপশ্যন চি চক্ৰধ্বজ সিংহা, এণ্ড অপশ্যন ডি নান অফ দ্য এবভ। আৰু এনচাৰটো হৈছে জয়ধ্বজ সিংহ। জয়ধ্বজ সিংহক ভগনীয়া ৰজা বুলি কোৱা হয়। অ'কে, নেক্সট,
रोहतांग पास इज इन रोहतांग पास कौन से? ऑप्शन ए हिमाचल प्रदेश, ऑप्शन बी उत्तराखंड, ऑप्शन सी जम्मू एंड काश्मीर एंड ऑप्शन डी सिक्किम। और यार उत्तर से हिमाचल प्रदेश। हिमाचल प्रदेश आज रोहतांग पास। ओके सो आज लास्ट क्वेश्चन आज आई होप भिडिओ भल पाले। जो भल पाले लाइक और शेयर करिबो जिमान पारे। ओके और जिसके सबसक्राइब करा ना आमार चैनल तो सबसक्राइब करिबो और भिडिओ आपलोड हर लगे पाबर कारण नोटिफिकेशन बेल तो प्रेस करिबो ना पाहरिबो। सदा गधूल 7 बजा यू भिडिओ आपलोड है। ओके और ये क्वेश्चन बहुत बहुत ही इम्पर्टेन्ट है आपनलोकर आही थका एग्जाम कारण। सो ये सेशन तो मिस नक। ओके सो नेक्स्ट क्लास लग पाम। थैंक यू सो माच।